टप आसामर दर्शकसकलर बाबे लय आइछु रातिपुआर एटा गुरुत्वपूर्ण खबर एटा बिग ब्रेकिंग न्यूज दर्शकसकल रातिपुआर प्रथमटो खबर होइसे जम्मू काश्मीरत हिंदू पंडितर ऊपरत सन्त्रासबादीर आक्रमणर घटना बृद्धि पुआर समयते मंगलबारे पुआ अभियान चलाय सेना आरक्षी हत्या करिबलै सक्षम होइसे एजन पाकिस्तानी सन्त्रासबादी सह दुजन सन्त्रासबादीक जम्मू काश्मीर आरक्षीर आईजीपी विजय कुमारे जनवा मते आजि पुआ जम्मू काश्मीरर कपुवारा जिलार सक्तराज कांदी अंचलत समाय अर्धसामरिक बाहिनी आरु आरक्षीर जुटिया अभियान चला दर्शकसकल जानिब परा मते गोपन खबरर भित्तित चलुवा एई अभियानत आत्मगोपन करि थका जेहादीर दलटोए सेना आरक्षीर ऊपरत गुलीचालना करात सेनाय प्रत्युत्तर दिए जार फलत एजन दुर्दर्श पाकिस्तानी सन्त्रासबादी सह दुजन सन्त्रासबादी निहत হৈছে দৰ্শকসকল আজিৰ দ্বিতীয়টো খবৰ হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ মংগলবাৰে ঘোষণা কৰা হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ফলাফল ঘোষণা কৰাৰ পিছত বিভিন্ন জনৰ ঘৰত বৈছে আনন্দৰ বন্যা আৰু আন একাংশৰ ঘৰত উঠিছে কান্দোনৰ ৰোল পৰীক্ষাৰ ফলাফল বেয়া হোৱাৰ বাবে দুগৰাকী পৰীক্ষাৰ্থীৰ আত্মহত্যাৰ ঘটনা পোহৰলৈ আহিছে দৰ্শকসকল জানিব পৰা মতে ফলাফল ঘোষণা কৰাৰ এদিন পূৰ্বে অৰ্থাৎ সোমবাৰে ছয়জন মংগলদৈৰ এজন 15 বছৰীয়া ছাত্ৰীয়ে আত্মহত্যা কৰে ছাত্ৰীজনৰ মৃতদেহৰ ওপৰত এখন সুইচাইড নোট উদ্ধাৰ কৰা হৈছে য'ত স্পষ্টভাৱে লিখা আছে মা দেউতা মই তোমালোকে বিচৰাখিনি দিব পৰা নাই আজিৰ আন এটা খবৰ হৈছে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধই 100 দিন পাৰ কৰিছে আৰু এই 100 দিনৰ পূৰ্বে কিউবৰ সমীপত ৰাছিয়াৰ ভয়ংকৰ আক্ৰমণ T-72 টেংকৰ গুদাম ধ্বংস কৰিছে ৰাছিয়াৰ এই আক্ৰমণত চাৰিটাকৈ মিছাইলেৰে সংগঠিত কৰে ভয়ংকৰ আক্ৰমণ পেলাডুৱে ইউক্ৰেইনক দিছিল এই টেংকসমূহ টেংকৰ লগতে আমেৰিকা আৰু পশ্চিমীয়া দেশে দিয়া বহু যুদ্ধ বাহন ধ্বংস হ'ল ৰাছিয়াৰ এই আক্ৰমণত কিউবৰ সমীপত ৰাছিয়াৰ ভয়ংকৰ আক্ৰমণ আমেরিকাকো কঠোর সকিয়নি দিছে ভ্লাদিমির পুতিনে ইউক্রেইনক দীর্ঘ দূরত্ব রকেট লাঞ্চার দিলে পরিস্থিতি বেয়া হব বলে ভ্লাদিমির পুতিনে এনেদরে হুঙ্কার দিছে এই অস্ত্র ইউক্রেইনক দিলে রাশিয়ায় নতুন লক্ষ্যত আঘাত করব এই নতুন লক্ষ্য কি হব ইয়াক লৈ বিশ্ব সৃষ্টি হয়েছে আশঙ্কা ইউরোপীয় দেশ নাইবা আমেরিকাক আক্রমণ করিব পারে রাশিয়ায় ইয়াক লৈ পুনৰ চৰ্চা আৰম্ভ হৈছে ৰাজনৈতিক মহলত 100 দিন পাৰ হৈছে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ আৰু এই যুদ্ধত দীঘলীয়া কৰিব বিচাৰিছে আমেৰিকাই এই অভিযোগ আনিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে দৰ্শকসকল আজিলৈ ইমানে চাই থাকিব টপ আছাম লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব